ear. ऐसे नहीं चलता यार जीवन. तुम्हें बच्चों तुम्हें मदद करना होगा हमें. कर लो आपने कहा हाँ करते हैं. फिजिक्स वाला तुम क्यों नहीं करते हो? करते हो शर्मा क्यों रहे हो? करते हो सब करते हैं. नहीं बच पाओ. सोचो कि एक स्टेबल. मैंने संघर्ष किया 10 साल. समझे उका हुए थे एक दिन जीतिया. सपोज हमारे घर से नहीं. Hello everyone, my name is Rima Patwari and welcome to Learn Rise. So I have been teaching for 6 years and I am indulged with high secondary students as well as NEET aspirants as their biology mentor. So first of all, adi video to topic to ki hobo eta just glimpse eta dekhai disu. So topic to hol eya hame nahi chala bhaiga bachcho tumhe bachcho tumhe madad karna hoga hame. ओके सो कमिंग स्ट्रेट टू द पॉइंट. आजिकल दिन में बहुत बोर टीनेजारे ना स्टूडेंट्से जो 16 to 18 इयर्स है मैक्सिमम 16 to 18 to 19 इयर्स है. सो तहते किसान अनलाइन प्लेटफर्म निजर इडुकेशन कारण नाइबा निजर केरियर सकसेस हर कारण निर्भर थके. जैसे हम फिजिक्स वाला किसान रेपुटेड जैसे इन्स्टिट्यूशन नट इन्स्टिट्यूशन एक्चुअली अनलाइन प्लेटफर्म आसे जैसे फिजिक्स वाला आड्डा 247 और आन एकेडमी एबूर जोबूर मेन्टर आसे तहतर स्टूडेंट्सबूरे निजर सकसेसर कारण बहुत खि निर्भर थके. रिसेंटलि नाइबा फ्रिकुएंटलि क्या भूल नए ফিজিক্স ওয়ালাত কেইটামান টিচাৰৰ কন্ট্ৰভাৰ্চি চলি আছে যে মই ফিজিক্স ওয়ালা কিয় এৰি গ'লোঁ. ফিজিক্স ওয়ালা এৰি পেলাই মই সংকল্প বুলি নতুনকৈ এটা ইউটিউব চেনেল কিয় খুলিলোঁ. আপুনি কা হাঁ কৰতে ফিজিক্স ওয়ালাত কোনখিনি টিচাৰে মানে কিমানখিনি পে কৰিছে নাইবা আড্ডা 247 কিমানখিনি পে কৰিছে যে ফিজিক্সৰ ফিজিক্স ওয়ালাৰ টিচাৰবোৰ এৰি যাবলগীয়া হৈছে. नहीं बच पाओगे सर. एक सच्चा टीचर नहीं, एक सच्चा टीचर का जवाब आपको मिला नहीं है. आप जवाब जिस दिन मिलेगा आप घर जाओगे सर. सो एनेकुआ ভেৰিয়াস মানে কথাত যোনবোৰ ষ্টুডেণ্টলৈকে যাব নালাগে তেনেকুৱা টাইপৰ কথাত ষ্টুডেণ্টকো ইনভল্ভ কৰি লয় কিছুমান টিচাৰ্ছে. ৰিচেণ্টলি দেখা গৈছে আৰু ফ্ৰিকুৱেণ্টলি এইবোৰ ঘটনা ঘটি থাকে অনলাইন প্লেটফৰ্মত. সোচো কি এক ষ্টেবল জগা আছে. আদমী জব বাহাৰ নিকলতা হে না তো ও কুছ কৰনে কে লিয়ে নিকলতা হে আৰু আপ এছা সিষ্টেম বনা দোগে কি কোই বাহাৰ হি নি যা পায়েগা. নাই কোই হদ তক ভি গিৰ সকতা হে কিয়া. হমনে 3 সাল সিষ্টেম কো বনায়া দিন আৰু ৰাত মেহনত কি সিষ্টেম কে সাথ. ঠিক হে নাই মেহনত আছে. আপ বতাও প্ৰপৰ তৰিকে সে হম এণ্ড কৰ ৰহে হে সিষ্টেম কো বনানে কে বাদ. মতলব ইয়ে কহা কি इंसाफी है कि आपका पूरा सिस्टम बनाया 3 साल आपका प्रॉपर वर्क किया और एंडिंग भी प्रॉपर तरीके से कर रहे हैं. प्रॉपर तरीके से रेजिग्नेशन दिया. प्रॉपर तरीके से हम बच्चों का पूरा कोर्स खत्म कर रहे हैं फिर भी आप इस यानी आपकी जो प्लस तरीके से आपका हो जाएगा कि नहीं हम अगर कोई भी पीडब्ल्यू छोड़ेगा तो उसका कैरियर बर्बाद कर देंगे. बारो ठीक है अपनलोकर जो कंट्रोवर्सी चलि नाइबापे फिजिक्स वाला क्यों एरी गल अमुक तो प्लेटफर्म क्यों जॉइन करिले अमुक तो प्लेटफर्म क्यों एरी गल আৰু কোনোবাই কয় যে তেখেতে এৰি গ'ল কাৰণ বেলেগ এটা ইনষ্টিটিউশ্যনে বেছি পইচা দিছে 5 crore টকা দিছে 10 crore টকা দিছে এনেকুৱা ধৰণৰ ভেৰিয়াছ কিছুমান কথা চলি থাকে আৰু ষ্টুডেণ্টছৰ মাজলৈকেও কথাবোৰ আহে আৰু ষ্টুডেণ্টছে এইবোৰ কথাতে জড়িত হৈ নিজৰ পঢ়াটো হেম্পাৰ কৰি লয়. কিন্তু মই এটা কথা এটা ক'ব বিচাৰোঁ যে যোনবোৰ ষ্টুডেণ্টৰ গ্ৰুপ যোনটো এজ গ্ৰুপৰ ষ্টুডেণ্টে তাহাঁতক ফ'ল' কৰে সেই টিচাৰবোৰক সেই ষ্টুডেণ্টবোৰৰ বয়সটো একেবাৰে থুনুকা বয়স 16 to 19 ইয়াৰ্ছৰ মেক্সিমাম যোনে হাই ছেকেণ্ডেৰী জাষ্ট পাছ কৰিছে নাইবা হাই ছেকেণ্ডেৰী পঢ়ি আছে. চ' তাহাঁতে নাজানে যে কি ভুল কি বেয়া কি চাব লাগে কি চাব নালাগে. আৰু সেই ষ্টুডেণ্টছবোৰে এই অনলাইন প্লেটফৰ্মৰ এই ৰেপুটেড অনলাইন প্লেটফৰ্মৰ টিচাৰবোৰক যেনেকৈ ফিজিক্সৱালা হওক আৰু ধৰি লওক আন একাডেমি হওক এনেকুৱা টাইপৰ টিচাৰবোৰক নিজৰ মেণ্টৰ হিচাপে নিজৰ কি বুলি কওঁ নিজৰ গাৰ্জেন হিচাপে মানি লয়. চ' তাহাঁতে সেই গাৰ্জেনকেইটাই চ' কল গাৰ্জেন বুলি কওঁ মই সেই গাৰ্জেনকেইটাই কেনেকুৱা ধৰণৰ কথা কয় ক'ত ইনভল্ভ আছে কিয় এৰি গ'ল এইবিলাকত ষ্টুডেণ্টবোৰ লিপ্ত হৈ যায় নুইংলি অৰ আননুইংলি এণ্ড এজ এ ৰিজাল্ট নিজৰ পঢ়াখিনি হেম্পাৰ কৰি লয় যোনটো একচুৱেলি মটিভ হ'ব নালাগিছিলে সেই টিচাৰবোৰৰ তোমালোকৰ বয়সৰ ষ্টুডেণ্টবোৰ যেনেকৈ 16 to 18 or 16 to 19 ইয়াৰ্ছৰ ষ্টুডেণ্টবোৰৰ মাইণ্ডটো এই টিচু পেপাৰখনৰ নিচিনা যেনেকুৱা বস্তুৱে নিদিয়ক কিয় যেনেকুৱা লিকুইড বস্তুৱে নিদিয়ক কিয় উইদাউট এনি নলেজ সেই বস্তুখিনি এবজৰ্ভ কৰি লয় উইদাউট এনি নলেজ অফ ডেট লিকুইড সেই বস্তুখিনি এবজৰ্ভ কৰি লয় এই টিচু পেপাৰখন তোমালোকৰ মাইণ্ড আৰু এইখিনি হ'ল ইনফৰ্মেশ্যন. চ' এই মাইণ্ডটো তোমালোকৰ ইমানেই ফ্ৰেছ ইমানেই তোমালোকৰ এই উকা হৈ আছে এই বস্তু তোমালোকৰ মাইণ্ডটোৱে যে যেতিয়াই যি বস্তুখিনি দি নিদিওঁ কিয় পটককৈ এবজৰ্ভ কৰি ল'ব
পটককৈ চোৱাচোন এবজৰ্ভ কৰি ল'লে বস্তুটোৱে চ' তোমালোকৰ এই তোমালোকৰ মাইণ্ডটোৱে চুজি নহয় যে কি ল'ম কি নল'ম যি দিয়ে তাকেই লৈ লয় বস্তুটোৱে কাৰণ এতিয়া তোমালোকে ৱাইজলি চুজ কৰিব লাগিব কি ল'ব লাগে কি ল'ব নালাগে ছাপ'জ আমাৰ গাৰ্জেনে আমাৰ মা দেউতাক ধৰি লওক আমাৰ মা দেউতা আমাৰ মা দেউতাই যদি ওচৰ চুবুৰীয়াৰ লগত কাজিয়া লাগে আৰু যদি আমি আগতে যেতিয়া সুধিব গৈছিলোঁ যেতিয়া 16-17 ইয়াৰ্ছ আছিলোঁ তেতিয়া যেতিয়া আমি আমাৰ মা দেউতাক সুধিব গৈছিলোঁ যে মা কি হ'ল কিয় কাজিয়া লাগিল কি টপিকত কাজিয়া লাগিছা কোৱাচোন মোকো কোৱা চ' তেতিয়া আমাৰ মা দেউতাই আমাক ইনভল্ভ কৰে জানো নকৰে বিকজ তাহাঁতে জানে যে এনেকুৱা টপিকত ইনভল্ভ কৰিলে ষ্টুডেণ্টৰ নাইবা মোৰ ল'ৰাজনৰ নাইবা ছোৱালীজনৰ ডিষ্ট্ৰেকশ্যন হ'ব চ' সেইকাৰণে কয় যে এইবোৰ বাদ দে তহঁতে ইনভল্ভ হ'ব নালাগে এনেকুৱা টাইপৰ টপিকত তহঁতে পঢ়াত মন দে এনেও কয়নে কিয় কয় বিকজ দে আৰ আৱাৰ ট্ৰু গাৰ্জেন এলং উইথ আৱাৰ ষ্টাডিজ তাহাঁতে আমাক এইটোও খেয়াল ৰাখে যে আমি ক'ত হেম্পাৰ হ'ব আমাৰ ক'ত লাভ হ'ব ক'ত লছ হ'ব এইখিনিতো তাহাঁতে ধ্যান দিয়ে কিন্তু আনহাতে ষ্টুডেণ্টবোৰে যাক গাৰ্জেন বুলি ভাবি লৈছে ফিজিক্স ৱালাৰ টিচাৰবোৰক নাইবা বেলেগ অনলাইন প্লেটফৰ্মৰ টিচাৰবোৰক তাহাঁতে কি কৰি আছে তাহাঁতে যোনবোৰ টপিকত কাজিয়া হৈছে সেই টপিকবোৰ ভিডিঅ' বনাই ষ্টুডেণ্টছক ইনভল্ভ কৰি লৈছে এইটো জানো কিবা সঠিক কাম হৈছে তাকো তেনেকুৱা টাইপৰ মেচিয়ৰ্ড এটা মানে তেনেকুৱা টাইপৰ লেভেলৰ মেণ্টৰ কিছুমানে এনেকুৱা কাম কৰাটো জানো উচিত হৈছে নাই বা সঠিক হৈছে নাই বস্তুটো চ' ডেফিনেটলি হোৱা নাই তাহাঁতে গাৰ্জেন বুলি একেবাৰে ট্ৰিট কৰা নাই তাহাঁতে না নিজৰ লাভৰ কাৰণে যা তাৰ টপিকত যোনবোৰ টপিকত ষ্টুডেণ্ট একচুৱেলি ইনভল্ভ হ'বই নালাগে সেই টপিকবোৰতো ষ্টুডেণ্টক ইনভল্ভ কৰি লৈছে নিজৰ ভিউজ পাবৰ কাৰণে নিজৰ পাব্লিচিটি পাবৰ কাৰণে চ' এনেকুৱা টাইপৰ কাম কৰি আছে আৰু লছটো কাৰ হৈছে ষ্টুডেণ্টছৰ ডেফিনেটলি লছ হৈ আছে চ' সেইটোৱে মই ক'ব বিচাৰোঁ যে মানে ব্লাইণ্ডলি চব টিচাৰ্ছকে ফ'ল' কৰিব নালাগে য়েছ এডুকেশ্যনটো লওক তাহাঁতে যি পঢ়াই আছে একাডেমিক্স আৰু এডুকেশ্যনটো লওক বাট মানে এটা গাৰ্জেন হিচাপে তেনেকৈ টাইপত ট্ৰিট কৰিব নালাগে বিকজ তাহাঁতেও গাৰ্জেন নহয় সেইটো জাষ্ট প্ৰুফ কৰিলোঁ মই মোৰ কথাৰ দ্বাৰাই মই আৰু এটা এক্সাম্পল এটা দিব বিচাৰোঁ ছাপ'জ দোকানী এটাই আমি আমাৰ আমাৰ যেতিয়া আমি সৰু আছিলোঁ তেতিয়া আমি যেতিয়া দোকানত গৈছিলোঁ দোকানত গ'লে এজন দোকানীয়ে চকলেটবোৰ আমাক বিক্ৰী কৰিব চেষ্টা কৰিব আৰু সেই চকলেটটো ছাপ'জ কেডবেৰী চকলেটটো আমাক এশটা বিক্ৰী কৰিলেও মানে তাহাঁতৰ লাভ তাহাঁতে এশটাও বিক্ৰী কৰিব চেষ্টা কৰিব আমাক আৰু ক'ব যে খা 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 ভাল দে খাই খোৱাত পাবি এনেকুৱা টাইপৰ কিন্তু এশটা চকলেট খোৱা জানো সঠিক নহয় আৰু সেই বস্তুটো আমাৰ মা দেউতাহঁতে গম পাইছিলে আমাৰ মা দেউতাহঁতে আমাক কি কৈছিলে যে এটা দুটা চকলেট দি পেলাই আমাক কৈছিলে বাছ আজিৰ কাৰণে এইখিনিয়ে সমাপ্ত ইয়াতকৈ বেছি খাব নোৱাৰোঁ তাৰমানে ছিলেক্টিভ বস্তু এটা যে কোনখিনি কৰিব লাগে কিমান মাত্ৰাত কৰিব লাগে আমাৰ মা দেউতাহঁতে ডেফিনেটলি জানে কিন্তু আনহাতে দোকানীজনে কি কৰিছিলে নিজৰ লাভৰ কাৰণে বেছিকৈ চকলেট বিক্ৰী কৰিব বিচাৰিছিলে আমাৰ তাতে চ' ইয়াতে মই দোকানীকেইটাক ফিজিক্স ৱালা নাইবা আড্ডা 247 নাইবা আন একাডেমীৰ সেই তেনেকুৱা টাইপৰ কণ্ট্ৰভাৰ্চিত লিপ্ত থকা টিচাৰক মানে পৰ্ট্ৰে কৰিছোঁ সেই দোকানীটোৰ মানে যোনটো কথা ক'লোঁ আৰু চ' তাহাঁতো তেনেকুৱা টাইপৰ যে ষ্টুডেণ্টে কোনটো খালে ভাল কোনটো খালে বেয়া কিমান খালে ভাল কিমান খালে বেয়া কিখিনি নলেজ লাগে কিখিনি কণ্টেণ্ট লাগে সেইখিনি একো তাহাঁতে বাছ বিচাৰ নকৰি পেলাই নিজৰ লাভৰ কাৰণে ষ্টুডেণ্টছক কণ্টেণ্ট দি আছে নিজৰ লাইফৰ কণ্টেণ্টে নহওক কিয় নিজৰ কণ্ট্ৰভাৰ্চিয়েল কণ্টেণ্টে নহওক কিয় ক'ত কিমান দৰমহা পাইছে কোনটো ইনষ্টিটিউশ্যনত কোনে কিমান অফাৰ কৰিলে এনেকুৱা টাইপৰ কণ্টেণ্টে নহওক কিয় যে ষ্টুডেণ্টক দি আছে নিজৰ লাভৰ কাৰণে কিন্তু আনহাতে যদি তাহাঁতে মেচিয়ৰ টিচাৰ হ'লে তাহাঁতে ডেফিনেটলি ভাবিলে হয় যে এনেকুৱা টাইপৰ কণ্টেণ্টে ষ্টুডেণ্টক হাৰ্ম কৰি আছে চ' এনেকুৱা টাইপৰ কণ্ট্ৰভাৰ্চিয়েল কথা যেনেকৈ কোনটো ইনষ্টিটিউশ্যনে কিমান পে' কৰি আছে এনেকুৱা টাইপৰ কণ্ট্ৰভাৰ্চিয়েল কথা নিজৰ লগতে ৰাখিল হয় নাইবা ইণ্টাৰনেলি ডিছকাছ কৰিলে হয় এনেকুৱা অনলাইন প্লেটফৰ্মত ভিডিঅ' বনাই ষ্টুডেণ্টছক লিপ্ত কৰি পেলাই তাহাঁতে ডেফিনেটলি নকৰিলে হয় আমাৰ মা দেউতাহঁত নাইবা আমাৰ গাৰ্জেন ডেফিনেটলি তাহাঁতে হ'ব নোৱাৰে তোমালোকে ষ্টুডেণ্ট হিচাপে তোমালোকে চুজি হ'ব লাগিব তোমালোকে এইখিনি জানিব লাগিব যে কোনখিনি নলেজ ল'ব লাগে কোনখিনি নলেজ ল'ব নালাগে চ' সেইখিনিয়ে মোৰ ক'বলগীয়া আছিলে আজিৰ কাৰণে ধন্যবাদ এণ্ড আই হোপ যে তোমালোকে মোৰ এই ভিডিঅ'জৰ পৰা অলপ হ'লেও লাভ হৈছে তোমালোকৰ লাইফত এণ্ড যদি ভাবা যে অলপ হ'লেও মই এটা ভাল ইম্পেক্ট পেলাব পাৰিছোঁ তোমালোকৰ লাইফত মোৰ ভিডিঅ'জৰ দ্বাৰা কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবা যাতে এনেকুৱা টাইপৰ ইনফৰ্মেটিভ ভিডিঅ'জ এজ ৱেল এজ এনেকুৱা টাইপৰ মৰেল থকা ভিডিঅ' মই তোমালোকক দি যাব পাৰোঁ ইন ফিউচাৰ থেংক ইউ